নমস্কাৰ বন্ধুসকল, অনলাইন সহায় চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টো থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে চাগে ভিডিঅ'ৰ টপিকটো কি হয়। গতিকে পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে আপোনালোক যদি মোৰ চেনেলত নতুন তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু যদি ভিডিঅ'বোৰ যদি ভাল লাগে তেন্তে ভিডিঅ'বোৰ এটাকৈ লাইক কৰিবলৈ নাপাহৰিব। গতিকে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'ৰ থাম্বনেইলটো আপোনালোকে নিশ্চয় চালে আৰু বুজি পাইছে চাগে বিষয়টো কি হৈছে। PM কিষাণৰ ৰিলেটেড এটা ভিডিঅ' বনাইছোঁ। এতিয়া কথাটো হৈছে কি, কিছুমান লোকৰ আগতে কিস্তি সোমাইছিলে, ইনষ্টলমেণ্ট সোমাইছিলে, কিন্তু মাজৰ পৰা বন্ধ হৈ গ'ল EMI। গতিকে এই PM কিষাণৰ ইনষ্টলমেণ্টবোৰ নোসোমোৱাৰ কাৰণবোৰ কি হ'ব পাৰে, প্ৰায় 2-3টা কাৰণ থাকিব পাৰে। এইটোক লৈ আজি ভিডিঅ'টো মই বনাইছোঁ। গতিকে সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম কি কাৰণত ইনষ্টলমেণ্টবোৰ বন্ধ হৈ থাকে বা কি কৰিলে আপোনালোকৰ সেই ইনষ্টলমেণ্ট আকৌ পুনৰবাৰ সোমাবগৈ, সেই সকলো প্ৰচেছ আপোনালোকক এইটো ভিডিঅ'ত মই দেখুৱাম। গতিকে ভিডিঅ'টো শেষলৈকে চাব। কামটো কৰিবৰ কাৰণে আপোনালোকক কোনো ডেস্কটপ বা লেপটপৰ প্ৰয়োজন নহ'ব, আপোনালোকে মোবাইলৰ জৰিয়তে কৰিব পাৰিব। চিম্পলি গুগলত গৈ আপোনালোকে PM কিষাণ বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পাছত এইটো অপশ্যন আহি যাব, PM কিষাণ নন্দী। তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত অলপ স্ক্ৰল ডাউন কৰিব। ইয়াত নিউ অপশ্যন যিটোৱে আছে, ইয়ৰ ষ্টেটাছ, সেইটোত ক্লিক কৰিব। সেইটোত ক্লিক কৰি অলপ ৱেইট কৰিব। ৱেইট কৰাৰ পাছত আপোনালোকৰ এটা নতুন ইণ্টাৰফেচ ওলাই যাব। ইয়াতে দেখাইছে ইয়ৰ ষ্টেটাছ। ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু কেপচা কোড দিব কৈছে। গতিকে মই কি কৰিম, এতিয়া ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মোৰ ওচৰত নাই। গতিকে মই আধাৰ কাৰ্ড অথবা মই ফোন নাম্বাৰৰ জৰিয়তে মোৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো চাৰ্চ কৰিম আৰু ওলাই যাব। গতিকে মই ইয়াতে ফোন নাম্বাৰৰ জৰিয়তে চাৰ্চ কৰিব পাৰোঁ বা আধাৰ কাৰ্ড জৰিয়তে চাৰ্চ কৰিব পাৰোঁ, কিন্তু মোৰ অলৰেডি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আছে। গতিকে মই চাৰ্চ নকৰোঁ। আপোনালোকৰ যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাই, আপোনাৰ ওচৰত পাহৰি গৈছে, তেন্তে এনেকৈ চাৰ্চ কৰি উলিয়াই ল'ব পাৰিব। যদি আপোনালোকৰ কিন্তু খালী ৰেজিষ্ট্ৰেশ্যন যোনটো নাম্বাৰ ফোন নাম্বাৰত দিছে, আগতে যোনটো নাম্বাৰ ইউজ কৰিছিলে সেইটো ফোন নাম্বাৰ লাগিব। এতিয়া চাওক বন্ধুসকল, মই PM কিষাণৰ যোনটো কিষাণ ID হয়, ইয়াতে মই ইনপুট কৰি আছোঁ। এণ্ড দেন তাৰ ওচৰতে থকা যোনটো কেপচা কোডটো হয়, তাতে ওচৰত থকা যোনটো ব্লেংক আছে, সেইটো জেগাত মই পুট কৰি দিম, কেপিটেল টু কেপিটেল আৰু স্মল টু স্মল। এণ্ড দেন মই গেট যোনটো অপশ্যনটো আছে ৰাইট চাইডে, গেট ডাটাটো, সেইটোত অপশ্যনটোত মই ক্লিক কৰিম। ক্লিক কৰাৰ পাছত অলপ ৱেইট কৰিব লাগিব। ইয়াতে লোডিং ল'ব পাৰে। মই 2-3বাৰ টাইপ কৰিবলগীয়া হৈছে ইয়াতে লোডিং নোলোৱাৰ কাৰণে। ইয়াতে চাওক বন্ধুসকল, পাৰ্চনেল ইনফৰমেশ্যন ওলাই গৈছে। তাৰ পাছত ওলাইছে ইলিজিবিলিটি ষ্টেটাছ এণ্ড লেটেষ্ট ইনষ্টলমেণ্ট। চাওক বন্ধুসকল, ইয়াতে লেণ্ড চিডিংটো অলৰেডি অ'কে হৈ আছে, KYC অ'কে হৈ আছে। এণ্ড আধাৰ বেংক একাউণ্ট চিডিং ষ্টেটাছ, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। সেইটো কাৰণে বহুতৰে পইচা সোমোৱা নাই। আধাৰ কাৰ্ডৰ লগত যোনটো বেংক একাউণ্ট হয় আপোনাৰ, সেইটো লিংক নোহোৱাৰ কাৰণে বহুতৰ বন্ধ হৈ গৈছে ইনষ্টলমেণ্ট। সেইবোৰৰ কাৰণে মেইন প্ৰব্লেমটো এইটোৱে ফেচ কৰিছোঁ মই, বহুতৰে চাইছোঁ। KYC এইবোৰ কৰা থাকে, লেণ্ড চিডিংটোৰ কিছুমানৰ থাকে বাৰু। ইয়াতে মেক্সিমাম লোকৰ আধাৰ বেংক একাউণ্ট লিংক নথকাৰ বাবে এইটো সমস্যাৰ সন্মুখীন হৈছে। গতিকে আপোনালোকে নিশ্চয় এইটো লিংক কৰি ল'ব। অকল লিংক কৰিলে যে আপোনালোকৰ কামটো হৈ যাব সেইটো নহয়। তাৰ পাছত আপোনালোকে কি কৰিব লাগিব, যিকোনো গুগলৰ পৰা আপোনাৰ ডাউনলোড কৰি ল'ব পাৰিব। এনেক্সাৰ যোনটো 3 ফৰ্মখন হয়, সেইটো গুগলৰ পৰা ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পাছত গাঁওবুঢ়াৰ ওচৰত চহী কৰাই ল'ব। চহী কৰাৰ পাছত যি ডকুমেণ্টছ খুজিছে তাতে, সেই ডকুমেণ্টছকেইটা আপোনালোকে জেৰক্স কৰি তাৰ লগত গাঁঠি আপোনালোকে যোনটো আপোনালোকৰ ওচৰৰ যোনটো কৃষি বিষয়া অফিচ হয়, তাতে গৈ বা চাৰ্কল অফিচতো আপোনালোকে জমা কৰিব পাৰিব। তাতে গৈ আপোনালোকে জমা কৰিব লাগিব এলং উইথ ডকুমেণ্টছ, আৰু যি চাইন কৰিবলগীয়া আছে গোটেইকেইটা আপোনালোকে কৰাব ভালকৈ। এণ্ড দেন একাউণ্ট ডিটেইলছ গোটেই এভৰিথিং দিয়াৰ পাছত আপোনালোকে জমা কৰাৰ পাছত নিশ্চয় আপোনালোকৰ যোনটো সমস্যা আছিলে সেইটো ছল্ভ হৈ যাব, সমাধান হৈ যাব। গতিকে সেইটোৱে মেইন প্ৰচেছটো আছিলে। আৰু বাকী আপোনালোকে ডিটেইলছটো চাই ল'ব। চাই লোৱাৰ পাছতে এইটো কামটো কৰিব, কাৰণ কিছুমানৰ অলৰেডি ডিলেটো হৈ গৈছে, আৰু কিছুমানৰ এই বেংক একাউণ্ট চিডিংছ যোনটো আধাৰ লগত চিডিং নোহোৱাৰ কাৰণেও ইনষ্টলমেণ্টবোৰ ষ্টপ হৈ গৈছে, সোমোৱা নাই। গতিকে এইটো সমস্যা হ'ব পাৰে। আৰু তাৰ আগতে আপোনালোকে কামটো কৰাৰ আগতে বেংক একাউণ্টৰ লগত আধাৰটো যোনটো লিংক কৰি ল'ব, তাৰ পাছতে এইটো কাম কৰিব। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, লগতে চেনেলত যদি নতুন তেন্তে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। মই কাৰণ আপোনালোকৰ বাবে এনেকুৱা কণ্টেণ্ট আগলৈ আনি থাকিম। গতিকে আজি ভিডিঅ'টো ইমানেই। আকৌ আমি এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে ধন্যবাদ। জয় অসম, বন্দে মাতৰম।